Hey guys, কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আজি এটা ঘৰত মোৰ 4 নম্বৰ দিনটো এতিয়া গাপা ধুই মেলি চাহ খাব লৈছো আৰু আজি চাহ খাম চাউলৰ গুৰিৰে বনোৱা পানী পিঠা মানে কবলৈ গলে দোসা আৰু এতিয়া আমি চাহ কাপ খাই লম আৰু আপোনালোকক দেখাম আইতাই বনাই আছে কেনেকৈ বনাইছে দোসা দোসাৰো নহয় মানে পানী পিঠা আগতে খাইছিলো বহুত দিন ধৰি খোৱা নাই এতিয়া চাহ খাব লৈছো গতিকে বলক কেনেকৈ বনাইছে আপোনালোককো দেখাম আৰু জি সকলে খাই পোৱা নাই বনাই খাই চাব বহুত ভাল লাগে আৰু একদম হেলদি ৰেচিপি হয় গতিকে খাই চাব এটা আমি পুৱাৰ আহাৰ আজি পানী পিঠাৰে আৰম্ভ কৰো ঠিক আছে বলক এয়া আইতাই বনাই আছে পানী পিঠা আৰু এয়া বনাইছে চাউলৰ গুড়াইদি বহুত বেছি ভাল লাগে খাবলৈ সৰুতে খাইছিলোঁ এতিয়া বহুত দিন ধৰি খোৱা নাই সেইকাৰণে আজি আইতাই বনাই দিছে আপোনালোকে কোনে কোনে খোৱা নাই খাই চাব আৰু এয়া চাওক কিমান ধুনীয়া হৈছে এতিয়া ইলুটিও ধুনীয়াকৈ হ'ব লাগিব আৰু চাওকচোন কিমান ধুনীয়া ফুটা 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 হৈ গৈছে আৰু বহুত বেছি তেল নালাগে সেইকাৰণে এইটো হেলদি হয় আৰু চাওক কিমান ধুনীয়া হৈছে হৈ গ'ল এতিয়া গাখীৰ চাহৰ সৈতে ধুনীয়াকৈ খাব লাগে আজি দুপৰীয়া সাজৰ বাবে মাংস বনাবলৈ লৈছোঁ মই এয়া মেৰিনেট কৰি লৈছোঁ কেনেকুৱা হয় নাজানো আৰু প্ৰথমবাৰ ইয়াত বনাব লৈছোঁ আৰু বনাম মই মাহী ষ্টাইলত মাংসখিনি এতিয়া মই ফ্ৰাই কৰি আছোঁ আৰু আজি বেলেগ এটা পদ্ধতিৰে বনাইছোঁ মাহীৰ দৰে মাহী এনেকৈ বনায় আৰু মোক শিকাই দিলে সেয়ে মই ট্ৰাই কৰিছোঁ কেনেকুৱা হয় নাজানো মই কেতিয়াবা ৰেচিপিটো দিম আপোনালোকক এয়া আমাৰ পুলিবৰ পৰা মাংস বনাবলৈ আহিছে উৰ্বশিবৰা খালি আপোনালোকে ভালকৈ চাই লওকচোন ঢুকি নাপায় আৰু অকলে তলফালে যেনিবা টোল এখনত উঠি লৈছে চাই লওকচোন এয়া চাওঁ কি মাংস বনাইছা ব্ৰইলাৰ আজি অকণমান বেলেগ ষ্টাইলত বনাইছোঁ মানে এয়া আমাৰ কেমেৰামেনৰ ষ্টাইলত বনাইছোঁ কেনেকুৱা হয় নাজানো আৰু আমি তেতিয়াহ'লে এতিয়া আশা কৰোঁ আৰু খাবলৈ আৰু তুলাবলৈ কিয় নালাগে ইমান ওখ গতিকে মইতো ঢুকি নাপাওঁ উঠি কালাৰটো বাৰু দেখিবলৈ ধুনীয়াই লাগিছে কিন্তু খাবলৈ এতিয়া কেনেকুৱা হয় বা খাই পেলাই জনাই দিবা আৰু কেনেকুৱা ঠিক আছে আপোনালোকে চাই থাককচোন বাৰু কেনেকুৱানো হয় খাবলৈ চচমা তচমা লগাই লৈ মাংস বনাইছোঁ আৰু কেনেকুৱা লাগিছে জনাব আজি প্ৰথমবাৰ পিন্ধিছোঁ আৰু এতিয়া চচমা পিন্ধি এয়া মাংস বনাইছোঁ গতিকে কেনেকুৱা লাগিছে মোক চচমাযোৰত জনাব ভাল লাগে মোৰ পিন্ধিবলৈ আৰু এইখন হয় মাহীৰ ভাগত মই পিন্ধি চাইছোঁ গতিকে কেনেকুৱা লাগিছে নাজানো আপোনালোকে জনাব মোক কেনেকুৱা লাগে ঠিক আছে এয়া আমাৰ মাংস হ'বৰেই হ'ল আৰু উতলি আছে আৰু কেনেকুৱা হয় নাজানো দেই এয়া চাওক লাইটটো টিপিক টিপিক কৰি আছে সেইকাৰণে এনেকুৱা হৈছে আমি চাহ তাহ খাই সন্ধিয়া এতিয়া বহি আছোঁ আৰু এই দুটা দেখিছেনে আমাৰ লগত সমানে সমানে বহি কেনেকৈ কথা শুনি আছে মহায়ে তাতে মৰম কৰি আছে সিহঁতক আইতা হোৱা মনে মনে বহি আছে আৰু মাহিলে চাওকচোন ভিডিঅ' চোৱাত ব্যস্ত বহি লৈ এইফালে এয়া মাহী গা বেয়া সেইকাৰণে একদম মনে মনে বহি আছে আৰু আমাৰ এই ভণ্টিজনীলৈ চাওকচোন কেনেকৈ হাঁহি আছে আজি ৰাতিৰ সাজত আছে ছাগলী মাংস আৰু বনাই আছে মহায়ে মহাৰ হাতৰ খানা বোলে বহুত টেষ্টি হয় কিন্তু মই খাই পোৱা নাই শুনিছোঁহে গতিকে আজি খাই চাব লাগিব ৰেচিপিটো মই দিয়া নাই যিহেতু অকণমান অসুবিধা হৈছে ভিডিঅ' কৰিবৰ কাৰণে আৰু এইপিনে এয়া মহায়ে অকলে অকলে সকলো যোগাৰ কৰি নিজে নিজে বনাই আছে যিহেতু মাহীৰো গা বেয়া সেইকাৰণে তেওঁ নিজে নিজে সকলো যোগাৰ কৰি মেলি বনাই আছে আৰু অকল মাংসই নহয় এইফালে আলুও ফ্ৰাই কৰি আছে আৰু এয়া চাওকচোন ইমান ধুনীয়া হৈছে দেখাত খাবলৈ কেনেকুৱা হয় নাজানো বাৰু প্ৰথম সোৱাদ ল'বলৈ আইতাকে দিছে প্ৰথম আইতাই খাই চাইছে আৰু আইতাই শলাগি আছে ইমান ধুনীয়া হৈছে আইতাই কৈ আছে আইতা আৰু মাহী দুয়োগৰাকী মিলি এতিয়া ভাগ বিতৰণ কৰাত লাগি আছে মাহীহঁতেও ভাত খাই যাব আৰু সৌপিনে সৌৱা ডিম বইল কৰি আছে লগতে আইতাই ভাত বাঢ়িছে আমাৰ ভাত ৰেডি আৰু মাংস চাওকচোন ইমান ধুনীয়া হৈছে দেখাত খাবলৈ চাগে বহুত ধুনীয়া হ'ব মুখৰ পানী পৰি আছে গতিকে এতিয়া কথা নাপাতি জল্দি জল্দি ভাত খাই লওঁ গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ বাই বাই